চাওঁ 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 এই চাওঁ চা এইটো খোলা এই টুকুৰা এই টুকুৰাক বোলে বাপেকৰ কাৰণে ৰাখিছা আমাক চুবও নিদিয়ে খাবও নিদিয়ে কি যে হ'ব পাপা আহিলে খাব আমাক দিবানে নে খাবলৈ যা তুমি অলপ থৈ ল'বা যোৱা যোৱা দুটা বৃহস্পতিবাৰ গ'ল আৰু দুটা বৃহস্পতিবাৰে মই অকলে অকলে বজাৰলৈকে আহিছিলোঁ তাকো আবেলি সময়ত আজি কিন্তু ৰাতিপুৱাতে আহিলোঁ দেই আৰু ৰাতিপুৱাই বজাৰলৈ আহি একদম মছলা তচলা লৈছোঁ লগতে তেল দাইল চেনি চাফা মানে এসপামান বস্তু কিনিলোঁ দেই তাৰপিছত আকৌ ইফালে কাপোৰৰ দোকানলৈ গৈ গ'লোঁ যিহেতু মোৰ টিয়েই নাছিলে মানে নাইটি হৈ আছিলে এতিয়া নাইটি দুটামান ল'লোঁ তাৰপিছত আকৌ মানে ইফালে শাক চব্জি সেইফালে গ'লোঁ দেই আচলতে ঘৰত কিবা এখন সকাম পাতিলে সৰু হওক বা ডাঙৰ হওক ইমান যে বস্তু বাহিনীৰ দৰকাৰ হয় নহয় এইফালে চাওকচোন পিঁয়াজ তিয়াজ কিনিলোঁ বজাৰত যে কোনোবাটো দিনত বেছি দাম কোনোবাটো দিনত মানে কম দাম হৈ থাকে তাৰপিছত ইমান গৰম লাগিল আৰু গৰম লগাৰ কাৰণে আমি খালোঁ জুচ তাৰপিছত বজাৰখিনি কৰা হৈ গ'ল আচলতে এই বজাৰখিনি কেলেই কৰিছোঁ জানেনে মানে কিবা এটা সকাম আছে কিনো সকাম হয় আপোনালোকে ভিডিঅ'টো চাই থাকিব এইফালে মই মানুহ মাতিব যাবৰ কাৰণে ওলালোঁৱেই আৰু এখেতক চাওকচোন মাছ ধৰিছে দেই ককাই কিবা আমনি কৰিলে নহয় আৰু ইমান ডাঙৰ ডাঙৰ মাছ এসোপা মান পালে তাৰপিছত মানুহ চানুহ মাতি আহি ৰাতিয়ে মানে এইবিলাক তিয়াই থোৱা নাই দেই পিছদিনাখন ৰাতিপুৱাতে উঠি গাহ পা ধুই এইবিলাক তিয়াই ৰাখিছোঁ আৰু ভাত পানী ৰান্ধিছোঁ আজি চব বইল এইফালে বহুত মগো অকণমান তিয়াই ৰাখিছোঁ सी बर्थडे पे उठ के ही क्या किया शर्म नहीं आता है टीकू भी दिख रहा सब लोग आपका टीकू देख लेगा ये वीडियो देगा यूट्यूब पे फिर में तुम्हारा दोस्त देखेगा मायना में ही देखेगा गुस्सा मन दिलाओ मॉर्निंग मॉर्निंग आज गुस्सा नहीं करे बर्थडे के पेटा होते गुस्सा नहीं करे ठीक है हैप्पी बर्थडे क्या बोला आई लव यू आई लव यू क्यूट बॉय हैप्पी बर्थडे স্কুলত থব যোৱাৰ সময়তে দোকানৰ পৰা কিনি লৈ গলো চকলেট তাৰপিছত ঘৰত আহি এসোপা ওলাইছো এনেকুৱা বান্ধৱী যোগে যোগে মানে চাই লোৱা অকল মোৰ কাৰণেহে ভাল দেই বেলেগৰ কাৰণে মস্ত দেখিছা কি খাদ্য পালো তাতে এনেকুৱা এইফালে আৰু মই ইফালে ভাত খাই আছোঁ সেইকাৰণে কচু ফুলৰ লগত এনেকুৱা মানে অন্যায় আৰু আলহী আহিলে এনেকুৱা কৰিব লাগে এইফালে তাইক কামত লগাই দিছোঁ দেই ইফালে আকৌ মোৰ গোটেই গৰমৰ বন্ধটো এনেই থাকিলোঁ নহয় আজিহে মনত পৰিল বোলে পাকঘৰত অকণমান ফিটিং ফাটং কৰি লওঁ বুলি ইমাৰজেঞ্চিত মাটি পঠিয়ালোঁ দেই আহিলে দেখোন আৰু গোটেই পাইপ চাইপ ফিটিং কৰি ৰাখিছে আচলতে পাইপবিলাক বাহিৰৰ পৰা দিবলৈ মন নাছিলে কিন্তু অকণমান অসুবিধাৰ কাৰণে ভিতৰৰ পৰাই দিলোঁ আৰু এইবিলাক কালি টোপোলা চব আঁতৰাও দেই আৰু এয়া চাওকচোন ফ্ল'ৰখন ইমান ধুনীয়া হৈ আছে কালাৰিং আৰু এইবিলাক কাম কৰি থকা হ'ব তাৰপিছত হৈ গ'ল বাৰটা চল্লিছ যিহেতু আবেলি প্ৰগ্ৰেমটো ভাবিলো বোলে যিমানখিনি কৰণীয় কাম আছে কৰিলেও ইফালে পনীৰ এইখিনি হাফ ফ্ৰাই কৰি ৰাখো ফুল ফ্ৰাই কৰিলে খাবলৈ টান হয় তাঁতবিলাক যিহেতু আমাৰ গোটেই ঠিলা হৈ গৈছে আৰু পনীৰ চনীৰ ফ্ৰাই কৰিলো তাৰপিছত সময় হ'ল আকৌ অলপ অলপ বৰষুণ দিয়া কিন্তু ঘৰত গৰম কিবা এটা কাম কৰি থাকিলে এইফালে পনীৰখিনি ফ্ৰাই কৰা হৈ গ'ল লগতে ঘুগুনীও বনাওঁ ঘুগুনীৰ কাৰণে যিখিনি কাবুলী বুট আছিলে সেইখিনিও মানে পূৰা চিটি তিতি লগাই দিলোঁ তাৰপিছত স্কুলত যাব গ'লোঁ মানে ল'ৰাকেইটা স্কুলৰ পৰা আনিবৰ কাৰণে ইফালে বেলুন অকণমান কিনিলোঁ টেকেট ৰচন কৰা হ'বনে নাই পাত্তা নাই যিহে লৰালৰি হৈছে নহয় আৰু ল'ৰাকেইটা স্কুলৰ পৰা আনিলোঁ আৰু অহাৰ পিছত আমাৰ টুন টুনৰ বন্ধুকেইজনীও আহিল বন্ধু বান্ধৱী ইফালে আমাৰ বৌ আৰু মোৰ বান্ধৱীকেইজনী আহিলে বৰ বিশেষ এনেকৈ আয়োজন কৰা নাই অতি সৰুকৈ পাতিবলৈ চেষ্টা কৰিছোঁ যিহেতু মানুহজন ঘৰত নাথাকে মানুহজন দূৰত থাকিলে ইমান যে অসুবিধা হয় নহয় কিন্তু ল'ৰা ছোৱালীৰ সুখৰ কাৰণে কিন্তু কৰিবই লাগিব আৰু জন্মৰ দিনটো সকলো মাক বাপেকৰ কাৰণেই মানে বহুত বিশেষ হয় গৈছে জিলিকা পাখি আজি ঘৰত যেতিয়া সকাম এটা পতা হয় তেতিয়া মাইকী মানুহৰ বোলে যিবিলাক বান্ধৱী থাকে ন তেওঁলোকে জানো এনে থাকিব পাৰি নেকি চাওকচোন মোৰ বান্ধৱী কেইজনী গোটেই কেইজনীকে কামত লগাই দিছে যোনে আহিছে তেওঁকে কৈছোঁ বোলে তুমি ইটো কৰা তুমি সিটো কৰা আৰু অৱশ্যে বান্ধৱীবিলাকক এইবিলাক অৰ্ডাৰ দিব পাৰি দেই বেলেগক হ'লে নোৱাৰি দেই নিজৰ বন্ধু বান্ধৱী লগতে বৌ তেওঁলোকক ডাইৰেক্ট ক'ব পাৰি বোলে এইটো কৰি দিয়াচোন সিটো কৰি দিয়াচোন অৱশ্যে আপোন ভাৱ থাকিব লাগে ন আন্তৰিকতা থাকিব লাগে তেতিয়াহে এইবিলাক সম্ভৱ নিজৰ বা ভনীৰ নিচিনা বান্ধৱী পৃথিৱীত হেনো ক'তো নাই কিন্তু বা ভনীৰ নিচিনা যদি বান্ধৱী পোৱা যায় তেতিয়াতো আৰু কথাই নাই সেয়া চাওকচোন মোৰ বা বৌ আৰু লগতে বান্ধৱী তেওঁলোক আহিছে আৰু ইমান ধুনীয়াকৈ চবেই মিলি জুলি কাম কৰিছে এইফালে দুয়োগৰাকীও হৈছে বৌ আৰু এওঁলোকক পূৰা পুৰি ঘুগুনী বনাবলৈ দিলোঁ দেই ঘুগুনীখিনি তৰকাৰী লগাবলৈ দিলোঁ তাৰপিছত ইফালে আকৌ মোৰ বা এজনী আছে দেই দেখুৱাই আছোঁ ৰ'ব ইমান আমাৰ লাজকী ল'তা ভনিব পাৰিদেও ইফালে আমাৰ লাজকী আমাৰ বৌজনী এওঁলোকক ইফালে একদম পুৰি বেলিব লগাই দিছোঁ দেই দেখা পাইছেনে এজনীকো এৰা নাই কি বা কি বৌ কি মানে চব বান্ধৱী চবকে কামত লগাই দিছোঁ ইফালে ল'ৰাকেইটাক পৰা বেলুন ফুলাব লগাই দিছোঁ দেই আৰু মানে সেনেকৈ ডেক'ৰেশ্যন কৰা নহয় যিহেতু আমি মানে এনেকেই পাৰ কৰোঁ আৰু আৰু মমবাতি চমবাতি সেইবিলাক জ্বলোৱাৰ নিয়ম নাই আমি গোঁসাই ঘৰত চাকি দিওঁ আৰু এনেকৈ ল'ৰাকেইটাৰ সুখৰ কাৰণে আমি এটা কেক কাটি দিওঁ বাছ আমাৰ মানে গোঁসাই থাপনাখনহে আচলতে আপোনালোকৰ কি হয় জনাব দেই তাৰপিছত এনেকৈ মানে পূৰা আৰু আবেলিতে আমি কেকটো কাটিব ল'লোঁ কাৰণ চবেই অকণমান অকণমান দূৰৰ হয় আৰু আমাৰ ঘৰৰ মানুহখিনি মানে আহিয়ে পোৱা নাছিল যিহেতু তেওঁলোকৰো নিজৰ নিজৰ ডিউটি থাকে আৰু ডিউটিৰ পৰা আহোঁ মানে সন্ধিয়াই হ'লহি আৰু কি জানেনে আজিৰ জন্মদিনত মানে ভিডিঅ' সেনেকৈ শেষ কৰাই নহ'ল যিহেতু কাম বেয়া বনত ইমান ব্যস্ত হৈ থাকিলোঁ নহয় ক'ত কি কৰা হ'ল কি কি কৰা নহ'ল গমেই নাপালোঁ নিজে তাৰ মাজত ঘৰৰ যিমানেই মানুহ নাথাকক যিমানে সহায় কৰা মানুহ নাথাকক কিয় মানুহজন যেতিয়া দূৰতাকৈ সঁচাকৈ কিমান যে কষ্ট হয় নহয় কিমান যে মিছ কৰা যায় আৰু তাতোতকৈ ডাঙৰ কথা হ'ল আমাৰ টুনটোনে ইমান যে মিছ কৰিছে জানেনে কেক কাটিছে কেক কাটাৰ পিছত চবকে ভগাই মেলি দিয়াৰ পিছত সি মানে অকণমান কেকৰ টুকুৰা এটা ৰাখি থৈ দিছে বোলে পাপা আহিলে খাব আমাক নাচুবলৈ দিয়ে না খাবলৈ দিয়ে ইফালে আমাৰ বনোৱা মেলা হৈ গ'ল তাৰপিছত এয়া চাওকচোন খাই বৈ উঠাৰ পিছত দৃশ্য আৰু শেষত এয়া আমাৰ মূৰচনা মূৰ্চনাক আজি যাবই নিদিলে আৰু বহুত মানে মানুহবিলাকো দেখাবই থাকিল আজিলৈ ইমানতে দেই